20 জুনত বিষ্ণু ৰাভা দিৱস উপলক্ষে যিহেতু বিভিন্ন ধৰণৰ প্ৰতিযোগিতা অসমৰ চুকে কোণে অনুষ্ঠিত হ'বলৈ গৈ আছে, গতিকে সেই অনুষ্ঠানবোৰত প্ৰতিযোগিতাই হওক বা বিভিন্ন ধৰণৰ অনুষ্ঠানেই হওক তাত গাবলৈ পৰাকৈ কেইটামান গীত আপোনালোকৰ কাৰণে লৈ আহিছোঁ, যিকেইটা গীত আপোনালোকে নিজৰ লগতে নিজৰ ল'ৰা ছোৱালীকো শিকাবলৈ চেষ্টা কৰক। প্ৰথম গীতটো হৈছে ৰাগ মলহাৰ আৰু ভীম পলাচীৰ অকণমান প্ৰভাৱ থকা এটি ধুনীয়া গীত। এই গীতটো আপোনালোকে গাবলৈ চেষ্টা কৰিব পাৰে। বাজে ঘনে ঘনে ঘনকৈ ৰুণু জুনু ৰুণু জুনু ৰুণু জুনু ৰুণু কৈ হিয়াৰ গভীৰ তলি চোতালত মোৰে হিয়াৰ গভীৰ তলি চোতালত মোৰে তোমাৰে ই যে তোমাৰে প্ৰিয়া তোমাৰে। দ্বিতীয় গীতলৈ যোৱাৰ আগতে কৈছোঁ, বিষ্ণু ৰাভাদেৱৰ যিমানবোৰ গীত আছে প্ৰায়বোৰ গীতেই ৰাগভিত্তিক হয়, অকণমান ৰাগৰ প্ৰভাৱ আছে। হয়তো একেবাৰে সম্পূৰ্ণ ৰাগটোৰ ভিতৰত নাথাকিব পাৰে, কিন্তু প্ৰভাৱ আছে ৰাগৰ। গতিকে তাৰ পৰা অনুমান কৰকচোন তেখেতক কেলে কলাগুৰু বুলি কোৱা হয়। দ্বিতীয় গীতটো হৈছে ভৈৰৱী ৰাগৰ ওপৰত আধাৰিত এটি গীত। অকণমান গাই শুনাইছোঁ, এইটো গীতো আপোনালোকে চেষ্টা কৰিব পাৰে। কিবা যেন নাই আজি নাই আছে হুমুনিয়া হতাশ হিয়াৰ করুণ বিননি হাই হাই। চেষ্টা কৰি চাব। এতিয়া আহিছোঁ 3 নম্বৰ গীতটোলৈ। 3 নম্বৰ গীতটো ভীম পলাচীৰ ওপৰত আধাৰিত এটি গীত। অ মোৰে নাওৰ ভৰসা নাই ৰে হে স্বামী নাওৰ ভৰসা নাই ৰে নাৱৰীয়াবোৰে গুৰি বঠা ধৰে নাৱৰীয়াবোৰে গুৰি বঠা ধৰে গোবিন্দ নাম গাই ৰে হে স্বামী নাওৰ ভৰসা নাই ৰে। কিমান ধুনীয়া গীত চাওকচোন। এতিয়া আহিছোঁ আমি 4 নম্বৰ গীতটোলৈ। এই গীতটো কলাৱতী ৰাগৰ ওপৰত আধাৰিত। ইতিমধ্যে মই এই গীতটোৰ টিউটৰিয়েলটো মোৰ ইউটিউব চেনেলত আপলোড কৰিছোঁ, আপোনালোকে তাত গৈ চাবগৈ পাৰে। অকণমান কঠিন হয় গীতটো, আপোনালোকে চেষ্টা কৰি চাব। বেজাৰৰ চকুলো হালি জালি ভাহি হিয়া নাওখনি উটি যায় বেজাৰৰ চকুলো হালি জালি ভাহি হিয়া নাওখনি উটি যায় বিষাদৰ ডাৱৰে আকাশখন ঢাকিলে বিষাদৰ ডাৱৰে আকাশখন ঢাকিলে মহাধুমুহাই গৰজি যায় মহাধুমুহাই গৰজি যায় বেজাৰৰ চকুলো হালি জালি ভাহি হিয়া নাওখনি উটি যায়। এতিয়া আছোঁ শেষৰ একেবাৰে 5 নম্বৰ গীতটোলৈ। সেইটো হৈছে ভীম পলাচী ৰাগৰ ওপৰত প্ৰভাৱিত থকা এটি গীত হয়। অকণমান গাই শুনাইছোঁ। আজলি হিয়াৰ মাজে বিজুলি বান মাৰে আজলি হিয়াৰ মাজে বিজুলি বান মাৰে উজলাই হিয়াৰ মনি উজলাই হিয়াৰ মনি কাজলি চকুৰ ঠাৰে তাইৰ কাজলি চকুৰ ঠাৰে বিজুলি বান মাৰে। এই গীতকেইটা আপোনালোকে এবাৰ চেষ্টা কৰক আৰু এই গীত
কেইটা মই এটা স্কেলতে গাইছোঁ, বিতে গাই আছোঁ, কিন্তু সেইটো নহয় যে আপোনালোকে বিতে গাব লাগিব। আপোনালোকৰ কমফৰ্টেবল স্কেলত আপোনালোকে লৈ ল'ব, কাৰণ মই একেলেঠাৰিয়ে যিহেতু ভিডিঅ'টো বনাইছোঁ, গতিকে মই স্কেলটো চেঞ্জ কৰি থকা নাই বাৰে বাৰে। আপোনালোকে আপোনালোকৰ কমফৰ্টেবল স্কেল এটাত লৈ পেলাই গীতকেইটা পৰিৱেশন কৰিব। আশা কৰিছোঁ আজিৰ এই ভিডিঅ'টোৰ পৰা আপোনালোকে অকণমান হ'লেও কিবা এটা ইনফৰ্মেশ্যন পাইছে। যদি ভিডিঅ'টো ভাল পাইছে তেতিয়াহ'লে লাইক কৰিব, আৰু এইকেইটা গীতৰ ভিতৰত আপোনালোকৰ আটাইতকৈ প্ৰিয় গীত কোনটো সেইটো কমেণ্টত জনাবলৈ নাপাহৰিব। আৰু যিমান পাৰে সিমান ভিডিঅ'টো শ্বেয়াৰ কৰিব, আৰু পেজখন ফ'ল' কৰি থোৱাৰ লগতে কে মিউজিকেল সহায় ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব।